নমস্কাৰ প্ৰিয় দৰ্শক, দীপালীৰ ৰান্ধনীশাললৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে। আজি মই আপোনালোকলৈ একেবাৰে সহজভাৱে বনোৱা ভেন্দি ৰেচিপি এটা লৈ আহিছোঁ। ভেন্দিৰ ভাজিটো আপোনালোক সকলোৱে বনায়েই থাকে, তথাপিতো মইনো কেনেধৰণে বনাইছোঁ তাকো এবাৰ আজি চাই লওকচোন। ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই যাব। আহকচোন তেনেহ'লে বনাবলৈ আৰম্ভ কৰোঁ। এয়া তাৰ বাবে মই যোগাৰ কৰি লৈছোঁ ভেন্দি, এইখিনি মিডিয়াম চাইজত কাটি লৈছোঁ। এটা সৰু বিলাহী লৈছোঁ, আলুও কাটি লৈছোঁ সৰু সৰুকৈ, আৰু লৈছোঁ কেইখিলামান নৰসিংহৰ পাত। এইখিনি ভালদৰে ধুই পখালি লৈছোঁ। দুটা জলকীয়াও মিহি মিহিকৈ কাটি লৈছোঁ, আৰু এটা পিঁয়াজ অকণমান ডাঙৰকৈয়ে কাটি লৈছোঁ। এতিয়া গেছত এখন কেৰাহী পাতি দি তাতে মিঠাতেল দিছোঁ। এই ভাজিখনত তেল অকণমান বেছিকৈ দিলে ভাল লাগে। তেলখিনি গৰম হোৱাত এতিয়া ইয়াতে আধা চামুচ গোটা জিৰা দিছোঁ। জিৰাকেইটা যেতিয়া ফুটিব তেতিয়া ইয়াতে দিব লাগিব নৰসিংহৰ পাতখিনি। নৰসিংহৰ পাতখিনি অলপ ভাজ খোৱাৰ পাছতে ইয়াতে দি দিলোঁ কাটি লোৱা পিঁয়াজটো। এইখিনি কিছু সময়ৰ কাৰণে এনেদৰে লৰাই লৰাই ভাজিব লাগিব। এক ডেৰ মিনিট সময় এনেদৰে ভজাৰ পাছত যেতিয়া পিঁয়াজটো অকণমান ৰঙচুৱা হৈ আহিব তেতিয়াই ইয়াতে দি দিব লাগিব কাটি থোৱা আলুখিনি। ভেন্দিখিনি দিয়াৰ আগতে আলুখিনি দি অকণমান সময়ৰ কাৰণে মই ভাজি ল'ম। যিহেতু আলু সিজিবলৈ অলপ বেছি সময় লাগে সেইবাবে মই আলুখিনি আগতেই দি লৈছোঁ। আলুখিনি এনেদৰে দুই মিনিটমান ভজাৰ পাছতে ইয়াতে দি দিম ভেন্দিখিনি। আটাইখিনি ভেন্দি ইয়াত মই এনেদৰে দি দিলোঁ। তাৰপাছত এবাৰ ধুনীয়াকৈ লৰাই ল'লোঁ গোটেইখিনি। তাৰপাছতে ইয়াত এতিয়া ঢাকনিখন দি দিম যাতে সোনকালে সিজি উঠে। মাজে মাজে ঢাকোন উদঙাই ভাজিখন লৰাই থাকিব লাগিব। মন কৰিব লাগিব যাতে তলত লাগি যাবলৈ নাপায়। এতিয়া মোৰ ভেন্দিখিনি প্ৰায় আধা সিজা হৈছেই। কিছু সময় এনেদৰে ঢাকোন উদঙাই এইখিনি লৰাই থাকিম। তাৰপাছতে ইয়াতে দি দিব লাগিব বিলাহী। এয়া এতিয়া মই কাটি থোৱা বিলাহীটো ইয়াতে দি দিছোঁ। ভেন্দি ভাজিত এনেদৰে বিলাহী এটা দি দিলে ভেন্দিৰ বিজুলৰ ভাৱটো কমে আৰু খায়ো ভাল লাগে। গতিকে আপোনালোকেও এনেদৰে দি চাবচোন, ভাল লাগিব। এতিয়া আকৌ অকণমান সময়ৰ বাবে এইখিনি ঢাকি ৰাখিম। তিনি মিনিটমানৰ পাছত ঢাকোনখন উদঙাই আকৌ এবাৰ এইখিনি লৰাই দিছোঁ। যিহেতু ভেন্দিখিনি আমি শুকানকৈ ভাজিছোঁ গতিকে ঘনাই লৰাবলগীয়া হয়। এইখিনি সময়তে ইয়াত দিছোঁ মই জোখমতে নিমখ। ভেন্দি ভাজিত মই নিমখ সদায় দেৰিকৈয়ে দিওঁ, যিহেতু নিমখ দিয়াৰ লগে লগে ভেন্দিৰ পৰা পানী ওলাবলৈ ধৰে আৰু গোটেই চব্জিখন বিজলুৱা হৈ যায়, বেয়া লাগে। গতিকে আপোনালোকেও নিমখটো দেৰিকৈ দি চাবচোন। নিমখ দিয়াৰ লগে লগে ইয়াতে এতিয়া মই জোখমতে হালধিও দি দিলোঁ। নিমখ হালধিখিনি ভালদৰে মিলাই কিছু সময় এনেদৰে মুকলিকৈ ভাজিলেই ভেন্দি ভাজিখিনি নমাব পৰা হ'ব। এয়া মোৰ চব্জিখিনি এতিয়া হৈয়ে গৈছে। চাওকচোন, নিমখ দেৰিকৈ দিয়াৰ বাবে ভেন্দিবোৰ গোটা গোটা আৰু ফৰফৰীয়া হৈ আছে। চব্জিখিনি এটা বাতিলৈ উলিয়াই এনেদৰে পৰিৱেশন কৰি দেখুৱাইছোঁ। ৰেচিপিটো চাই যদি আপোনালোকে ভাল পালে তেনেহ'লে অনুগ্ৰহ কৰি লাইক আৰু শ্বেয়াৰ কৰি দিব। আৰু যিসকল নতুন দৰ্শকে মোৰ ৰেচিপিটো চাই আছে অনুগ্ৰহ কৰি তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ।